ছাত্ৰ ছাত্ৰীসকল, আজি আমি জিকিৰ কবিতাটোৰ কবিজনৰ বিষয়ে আৰু জিকিৰ কবিতাৰ কিছুমান বৈশিষ্ট্যৰ বিষয়ে আলোচনা কৰিম। জিকিৰ কবিতাটোৰ ৰচক হ'ল আজান ফকীৰ। আজান ফকীৰ অসমলৈ ইছলাম ধৰ্মৰ প্ৰচাৰ কৰিবলৈ অহা ধৰ্মগুৰুসকলৰ অন্যতম। কোন দেশৰ পৰা তেওঁ আহিছিল সেই সম্পৰ্কে অনেক মত আছে, কোনেও ক'ব নোৱাৰে প্ৰকৃততে তেওঁ ক'ৰ পৰা আহিছিলে। গদাধৰ সিংহ ৰাজত্বকালত তেওঁ অসমলৈ আহিছিলে আৰু অসমত আহি তেওঁ অসমীয়া ভাষা শিকি পেলাই জিকিৰ আৰু জাৰি গীতসমূহ ৰচনা কৰিছিলে। তেখেতৰ আচল নাম আছিল হজৰত শ্বাহ মিলান আৰু অসমত তেখেতেই প্ৰথমে আজান দি নামাজ পঢ়িবলৈ শিকাইছিল বুলি জনশ্ৰুতি আছে, মুখে মুখে প্ৰচলিত হৈ আছে। তেওঁ আজান দিবলৈ শিকোৱা কাৰণেই তেখেতৰ নামটো আজান ফকীৰ হয় বুলি মানুহবোৰে কয়। সেই কথাটো মুখে মুখে প্ৰচলন হৈ আহিছে। ইছলাম ধৰ্ম যেতিয়া তেওঁ প্ৰচাৰ কৰিছিলে তেতিয়া তেওঁ গদাধৰ সিংহই তেওঁক ভুল বুজিলে। কিছুমান দুষ্ট লোকৰ প্ৰৰোচনাত পৰি দুষ্ট লোকৰ কথা শুনি পেলাই গদাধৰ সিংহই তেওঁক ভুল বুজিলে আৰু তেওঁক বিভিন্ন ধৰণে শাস্তি দিলে। তেওঁ চকু কাঢ়ি নিয়া হৈছিল, কিন্তু পাছত গদাধৰ সিংহই নিজৰ ভুল বুজি পালে আৰু হৰাগুৰি চাপৰিত তেওঁক মাটি বাৰী দি মছজিদ সজাই সংস্থাপন দিয়ে আৰু ৰক্ষণাবেক্ষণ দি পেলাই ৰাখে। চকুৰি ভকতৰ লগত তেওঁ তাতেই ধৰ্মকৰ্ম চৰ্চা কৰিলে আৰু তাতেই তেখেতৰ মৃত্যু হ'ল। অসমৰ হৰাগুৰি চাপৰিতে তেখেতৰ মৃত্যু হ'ল। জিকিৰৰ বৈশিষ্ট্যসমূহৰ বিষয়ে আলোচনা কৰিম। ইছলাম ধৰ্মৰ যিবিলাক তত্ত্ব, নীতি, আদৰ্শ, ভাৱ, চিন্তা আছে সেইসমূহ প্ৰকাশ কৰা গীতেই হ'ল বা ভক্তিমূলক গীতসমূহেই হ'ল জিকিৰ। জিকিৰসমূহ হাৱলীল অসমীয়াত জিকিৰসমূহ ৰচিত আৰু ইয়াত অসমীয়া শব্দৰ থলুৱা অসমীয়া শব্দৰ লগতে আৰবী পাৰ্চী মূলৰ বহুতো শব্দও সোমাইছে, যিবিলাক তোমাৰ থলুৱা অসমীয়া শব্দ, লোকেল অসমীয়া শব্দ, সেইবিলাকৰ লগতে আৰবী পাৰ্চী মূলৰ শব্দ বহুতো সোমাইছে। জিকিৰসমূহ আজান পীৰে ৰচনা কৰিছিল বুলি প্ৰচলিত। এই জিকিৰসমূহ হ'ল আমাৰ লোকগীত বা লোকসাহিত্যৰ ভিতৰত পৰে আৰু লোকসাহিত্য সাধাৰণতে মুখে মুখে চলি অহা কিছুমান সাহিত্য আৰু সেই জিকিৰসমূহো মুখে মুখে চলি আহিছে আৰু সেই মুখে মুখে চলি অহা গীতসমূহ আজান পীৰ যিজন হজৰত শ্বাহ মিলান তেওঁ ৰচনা কৰিছিল বুলি প্ৰচলিত হৈ আহিছে। আৰবী জিকৰ শব্দৰ পৰা এই জিকিৰ শব্দটো আহিছে। জিকৰ শব্দৰ অৰ্থ হ'ল ঘনে ঘনে উচ্চাৰণ কৰা। জিকৰ শব্দটোৰ পৰা জিকিৰ শব্দ আহিছে। যিবোৰ গীতত আল্লাৰ নাম সঘনে উচ্চাৰণ কৰি আল্লাৰ চৰণত নিজকে সমৰ্পণ কৰি দিয়া হয় আৰু যিবোৰ গীতত আল্লাক উপাসনা কৰাৰ বিধিৰ লগতে ইছলাম ধৰ্মৰ মৌলিক নীতি প্ৰকাশ হৈছে সেইসমূহকে জিকিৰ বোলে। জিকিৰসমূহত তোমাৰ ইছলাম ধৰ্মৰ মূল আদৰ্শ, ইছলাম ধৰ্মৰ যি মূল নীতি আদৰ্শ আছে, তাৰপিছত কলিমাৰ মহত্ব, ইহকাল আৰু পৰকালৰ কৰণীয় কৰ্তব্য, আমি কি কি কৰিব লাগে মানৱ হিচাপে আৰু মানৱ জীৱনটো যে ক্ষণস্থায়ী, মানৱ জীৱনৰ কোনো স্থায়িত্ব নাই, সেইসমূহ সেই ধ্যান ধাৰণা আৰু লগতে আমাৰ ব্যৱহাৰিক জীৱনত, আমাৰ দৈনন্দিন জীৱনত প্ৰয়োজন হোৱা কিছুমান দৰকাৰী কথা ইয়াত প্ৰকাশ পাইছিল। জিকিৰসমূহত তোমাৰ শংকৰ মাধৱৰ যি নৱবৈষ্ণৱ ধৰ্ম, সেই ধৰ্মৰ প্ৰভাৱ পৰিছিল বুলি ইয়াৰ ভাৱাদৰ্শ চকু দিলে ধৰিব পাৰি। এতিয়া ধৰি লোৱা শংকৰ মাধৱৰ যিসমূহ বৰগীত আছে বা ভক্তিমূলক যিসমূহ গীত আছে তাৰ যিটো ভাৱাদৰ্শ, ভগৱানৰ চৰণত নিজকে সমৰ্পণ কৰি মুক্তি পথ বিচাৰে, সেইদৰে জিকিৰসমূহতো আমি সেই একেই ভাৱাদৰ্শ দেখিবলৈ পাওঁ। গতিকে শংকৰ মাধৱৰ নৱবৈষ্ণৱ ধৰ্মৰ ইয়াত প্ৰভাৱ আছিল বুলি আমি স্পষ্টভাৱে ধৰিব পাৰোঁ। উজনি অসমৰ যিসমূহ টোকাৰী, দেহ বিচাৰক গীত আদি সুৰৰ লগত জিকিৰৰ সুৰৰ মূল আছে। উজনি অসমৰ কিছুমান গীত আছে টোকাৰী, দেহ বিচাৰক গীত, এইবিলাকো কিছুমান সংসাৰৰ ক্ষণস্থায়িত্ব, ভগৱানৰ প্ৰতি সমৰ্পণ, এনেকুৱা ধৰণৰ ভাৱধাৰা লৈ পেলাই ৰচিত গীত আছে। সেইসমূহৰ সুৰৰ লগত জিকিৰৰ সুৰৰ বহুতো মিল দেখা যায়। জিকিৰৰ দৰে ইছলাম ধৰ্মৰ ভাৱাদৰ্শ প্ৰকাশ কৰা আন এবিধ গীত আছে যাক কোৱা হয় জাৰি, আৰু জাৰু ৰচয়িতা হ'ল আজান ফকীৰ। এই জাৰি গীতসমূহো জিকিৰৰ দৰে আজান ফকীৰৰ নামতে প্ৰচলিত হৈ আহিছে। আমাৰ এই অসমীয়া গীতি সাহিত্যত তথা অসমীয়া লোকসাহিত্যত জিকিৰৰ এক উল্লেখযোগ্য স্থান আছে। জিকিৰক বাদ দি আমাৰ অসমীয়া লোকসাহিত্য সম্পূৰ্ণ নহয়।